আজিৰ এই ভিডিঅ'টোত গংগা নদীৰ উৎপত্তি সম্পৰ্কে ক'বলৈ লৈছোঁ পৌৰাণিক কাহিনীৰ মতে সেই যুগত ৰজা বলিৰ দৰে ৰজা সগৰো বহুতেই প্ৰতাপী ৰজা আছিল ৰজা সগৰে নিজৰ সাম্ৰাজ্য আগবঢ়াই নিবৰ কাৰণে এভাগ যজ্ঞৰ আয়োজন কৰিছিল যাক অশ্বমেদৰ যজ্ঞ বুলিও কোৱা হয় এই যজ্ঞ সম্পন্ন কৰিবলৈ হ'লে এটা ঘোঁৰা এখন ৰাজ্যত মেলি দিয়া হয় সেই ঘোঁৰাটো যিখন ৰাজ্যৰ মাজেৰে পাৰ হৈ যায় সেই ৰাজ্যখন যজ্ঞ কৰা ৰজাজনৰ হৈ যায় যদিহে সেই ঘোঁৰাটো কোনো এজন ৰজাই বন্দী কৰে তেতিয়া ৰজাজনে যজ্ঞ কৰা ৰজাজনৰ সৈতে যুদ্ধ কৰিব লগাত পৰে এবাৰ ৰজা সগৰেও অশ্বমেধ যজ্ঞ আয়োজন কৰিছিল আৰু এটা ঘোঁৰা এৰি দিছিল সেই সময়ত দেৱৰাজ ইন্দ্ৰৰ মনত এটা ভয়ে খোপনি পুতিছিল যদিহে সেই ঘোঁৰাটো স্বৰ্গ ৰাজ্যৰ মাজেৰে পাৰ হৈ যায় আৰু কোনোবাই সেই ঘোঁৰাটো যদি বন্দী কৰে তেন্তে ৰজা সাগৰৰ সৈতে হ'ব লগা যুদ্ধত ইন্দ্ৰই পৰাজয় বৰণ কৰাটো স্বাভাৱিক ইন্দ্ৰই বহুতো ভাবি চিন্তি এটা নিৰ্ণয় ল'লে যে ইন্দই নিজৰ ভেষ সলনি কৰি সেই ঘোঁৰাটো বন্দী কৰি ঘোঁৰাটো কপিলমুনিৰ আশ্ৰমত বান্ধি দিলেগৈ ৰজা সাগৰে যেতিয়া চিপাহীৰ মুখেৰে এই কথাটো গম পালে তেতিয়া তেওঁ খঙত হিতাহিত জ্ঞান হেৰুৱাই পেলায় নিজৰ সাত হেজাৰ পুত্ৰক কপিলমুনিৰ সৈতে যুদ্ধ কৰিবলৈ পঠিয়াই দিলে কপিলমুনি তেতিয়া ধ্যানত মগ্ন আছিল ৰজাসগৰৰ পুত্ৰসকলে ঘোঁৰা বিচাৰি বিচাৰি কপিলমুনিৰ আশ্ৰম পালেগৈ আশ্ৰমত ঘোঁৰাটো বান্ধি থোৱা দেখা পায় সাত হেজাৰ পুত্ৰই যুদ্ধ কৰিবৰ বাবে তৰোৱাল দাঙি ল'লে ভয়তে আশ্ৰমৰ সকলো মুনি তথা ঋষিমণিসকলৰ পত্নী ভয়তে ইফাল সিফাল কৰি পলাবলৈ ধৰিলে হুলস্থূল শুনি কপিলমুনিৰ ধ্যান ভংগ হ'ল ৰজাৰ পুত্ৰসকলে মুনিক ঘোঁৰা বন্দী কৰাৰ মিছা উপবাদ দিয়াৰ কাৰণে মুনিয়ে খঙত সগৰ ৰজাৰ পুত্ৰসকলক ভস্ম কৰি পেলালে কপিলমুনিয়ে সগৰৰ পুত্ৰসকলক ভস্ম কৰিলে হয় কিন্তু এই পুত্ৰসকলৰ আত্মাই শান্তি লাভ নকৰিলে আৰু তেনেদৰে কিছু বছৰ যোৱাৰ পিছত ৰজা সগৰৰো মৃত্যু হ'ল ৰজা সাগৰৰ মৃত্যুৰ পিছত তেওঁৰ সুপুত্ৰ ৰজা অংশুমানে সগৰ পুত্ৰসকলক উদ্ধাৰ কৰিবৰ কাৰণে মাৰ্গ বিচাৰিবলৈ ধৰিলে তেনেতে এদিন কপিলমুনিয়ে ৰজা অংশুমানক ক'লে যে গংগা দেৱীক স্বৰ্গৰ পৰা পৃথিৱীলৈ আনিব লাগিব যেতিয়া সৱৰ পুত্ৰসকলৰ অস্থিৰ ওপৰেদি গংগাৰ পানী প্ৰবাহিত হ'ব তেতিয়াহে তেওঁলোকৰ আত্মাই মুক্তি লাভ কৰিব মুনীয়ে কোৱা অনুসৰি গংগা দেৱীক পৃথিৱীলৈ আনিবৰ বাবে তপস্যা আৰম্ভ কৰিলে অংশুমানৰ মৃত্যুৰ পিছত তেওঁৰ সুপুত্ৰ ৰজা দিলীপেও গংগা নদীক পৃথিৱীলৈ আনিবৰ কাৰণে তপস্যা আৰম্ভ কৰিলে অংশুমান তথা দিলীপ বহু বছৰ তপস্যাৰ কৰাৰ পিছতো গংগাক পৃথিৱীলৈ আনিবলৈ সমৰ্থ নহ'ল ৰজা দিলীপৰ পুত্ৰ ভাগীৰথেও একেদৰে মন বান্ধি ল'লে যে তেওঁ সেই সাত হাজাৰ পূৰ্বজৰ আত্মাক নিশ্চয় শান্তি লাভ কৰোৱাব গংগা নদী সেই সময়ত ব্ৰহ্মাৰ কমণ্ডলোত আছিল আৰু সেইবাবে তেওঁ ভগৱান ব্ৰহ্মা আৰু দেৱী গংগাক প্ৰাৰ্থনা কৰিবলৈ ধৰিলে তেওঁৰ কঠোৰ তপস্যা অৰ্থাৎ প্ৰাৰ্থনাত দুয়ো সন্তুষ্ট হৈ ৰজা ভাগীৰথক দৰ্শন দিলে গংগা নদীক পৃথিৱীলৈ ভাগীৰথে অনাৰ বাবে গংগাৰ আন এটা নাম ভাগীৰথী হয় মা গংগাই ভাগীৰথীক ক'লে হে ভাগীৰ মোৰ এই পচন্দ প্ৰৱাহ পৃথিৱীলৈকে সহ্য কৰাটো কঠিন হ'ব তাৰ বাবে তুমি ভগৱান শিৱক প্ৰাৰ্থনা কৰা এনেদৰে কৈ মা গংগা ব্ৰহ্মাৰ কমণ্ডলুৰ পৰা ওলাই আহি গংগাৰ প্ৰৱাহ একেলগে পৃথিৱীত আহি পৰিলহি ভাগীৰথেও শিৱক সন্তুষ্ট কৰি গংগাক শিৱৰ জটাত ধাৰণ কৰিবৰ বাবে প্ৰাৰ্থনা কৰিলে ভগৱান শিৱয়ো কৈলাশ পৰ্বতত থিয় হৈ গংগাৰ প্ৰৱাহক নিজৰ জটাত ধাৰণ কৰিলে যদিহে শিৱই গংগাক জটাত ধাৰণ নকৰিলেহেঁতেন তেন্তে পৃথিৱীৰ স্তৰ ভাঙি গংগা পাতাল লোকত প্ৰৱেশ কৰিলগৈহেঁতেন গংগা নদীক পৃথিৱীলৈ আনিবৰ বাবে ভাগীৰথে পুনৰ শিৱক প্ৰাৰ্থনা কৰিবলৈ ধৰিলে প্ৰাৰ্থনাত সন্তুষ্ট হৈ শিৱই গংগাক নিজৰ জটাৰ পৰা মুক্ত কৰিলে শংকৰৰ গংগা বহু প্ৰিয় আছিল সেইবাবে গংগাক হৰিপ্ৰিয়া বুলিও কোৱা হয় ভগৱান শংকৰৰ জটাৰ পৰা গংগা প্ৰবাহিত হৈ ভাগীৰথৰ পিছে পিছে আহিবলৈ ধৰিলে ৰাস্তাত যশু ঋষিৰ আশ্ৰম আছিল ঋষিয়ে সেই সময়ত তপস্যা কৰি আছিল গংগাৰ প্ৰৱাহে ঋষিৰ আশ্ৰমখন উটুৱাই লৈ গ'ল কোধত ঋষিয়ে গংগাৰ প্ৰৱাহক গিলি থলে ৰজা ভাগীৰথে পুনৰ যশু ঋষিক প্ৰসন্ন কৰিবৰ কাৰণে প্ৰাৰ্থনা কৰিব লগাত পৰিল ভাগীৰথৰ প্ৰাৰ্থনাত ঋষিয়ে পুনৰ গংগাক মুক্ত কৰি দিলে সেইবাবে গংগাক যশুতীয়া বুলিও কোৱা হয় ভাগীৰথৰ পিছে পিছে গংগা আহিবলৈ ধৰিলে কপিলমুনিৰ আশ্ৰমত গংগা প্ৰৱেশ কৰি ভাগীৰথৰ পূৰ্বপুৰুষসকলক তথা সগৰৰ সাত হেজাৰ পুত্ৰক সাপমুক্ত কৰি উদ্ধাৰ কৰিলে